New Year to everybody. Thank you. Hello everyone, welcome back to my channel Gogo's Kitchen and Blog. Kole hokolo ke swagatam janaisu. Aji hoy gol 31st December. Aji 2022 last day. So ami aji celebrate koribole karone pehi eto ghorle aihisu. মানে বহুত দিন পর ব্লগ দিয়া নাছিল মোৰ কিবা প্ৰবলেম চলি আছিল হেৰি কাৰণে দিয়া নাছিল ভাবিলোঁ যে আজি মই ব্লগ ষ্টাৰ্ট কৰি দিওঁ এতিয়া ৰাতি হ'ল তথাপি এতিয়া ষ্টাৰ্ট কৰি দিব লৈছোঁ আৰু এতিয়া মোৰ লগত আছে মোৰ ভাইটি হেল্ল' নাম কৈ দিয়া নমস্কাৰ মোৰ নাম হৈছে কাব্যপ্ৰিয়ম বৰা কাব্যপ্ৰিয়ম বৰা ঠিক আছে তেতিয়াহ'লে বাহিৰলৈ যাওঁ মাহঁত কি কি কৈছে পেহীহঁত দেউতাহঁত চবকে দেখুৱাম চব বলক মোৰ লগত পেহীয়ে ৰুটি বনাব লৈছে মা লেকচাৰ মাৰি আছে বৌ কিচেনত আছে আৰু এইপিনে কাব্যপ্ৰিয়ম এতিয়া বলক বাহিৰলৈ যাওঁ এইপিনে পেহা খৰি আনিছে জুই জ্বলাবলে আমাৰ ৱেটিং নাইট ঈদ ঘৰতে হ'ব চব পেহাই খৰি লৈ গৈ আছে আৰু এটা দেখুৱাই দিওঁ পেহা এটা খৰি চাব দেই এইবোৰ চাওক এইবোৰ গোটেই খৰিয়ে ৰাতি ভালকে দেখা পোৱা নাই এইবোৰ গোটেই খৰিয়ে মানে শেষে নহয় গোটেই বছৰটোৰ কাৰণে পাৰিব জ্বলাবলে কাৰণে ঐ এখন কি আমি কালি লৈ যাম নি পিকনিকলে পিকনিকলে লৈ যাম নে তুমি ইয়াতচোন তোমাকো মই সিজাব পাৰিম কাব্যপ্ৰিয়মক মই ইয়াতে সিজাম চাই লওক আপোনালোকে এইপিনে পৰা পেহীহঁতৰ ঘৰ ৰাতি একো দেখা পোৱা নাই গাইজ চ' অলপ মানে এডোখৰ মেৰাপানী হয় মেৰাপানী বুলি কয় গোলাঘাট ডিষ্ট্ৰিক্ট চ' এইপিনে গেট বন্ধ আছে আৰু বাহিৰত এইপিনে মেৰাপানী টাউনৰ বজাৰখিনি বাট এতিয়া নাযাওঁ অলপ হাল্লা হৈ আছে বাহিৰত মেইন ৰোড মই নাযাওঁ ভয় লাগে আহা আহা আকৌ পানী টাউনৰ অলপ দেখুৱাই দিছোঁ বলা হাই ব্লগ বাই ভিডিঅ'লৈ যাওঁ বলা হাই দিছে নি দাদা দিদি হাই দিদি How are you? Hello. Happy New Year, Deda. In advance. Thank you, thank you. আপুনি কৈ দিয়ক সবকে কি কব লাগে উইশ কৈ দিয়ক থেংক ইউ সো মাছ আহি আছে লেকচাৰতে কামিয়ে হ'ব লাগে আহিব আৰু কেইঘণ্টামানে আছে বুজি পাই Oh,
Happy New Year!